গহপুর মহকুমা অসমৰ চিকিৎসালয় তীখা সংঘটিত হয় মারপিটৰ ঘটনা। দুই ব্যক্তিগত এম্বুলেন্স চালকৰ মাজত সংঘটিত হল প্রচণ্ড মারপিটৰ ঘটনা। রণক্ষেত্রলৈ পৰিণত হল চিকিৎসালয়ৰ চৌহদ। এম্বুলেন্স চালক প্ৰখেনজিৎ বৰুৱাৰ দাৰ খাপত আহত হয় চালক দিগন্ত ভূঞা। এম্বুলেন্সৰ ভাড়াক লৈ দালালিৰ অভিযোগত সংঘটিত হৈছে এই ঘটনা। আৰু গহপুৰ মহকুমা অসামৰিক চিকিৎসালয়ত সংঘটিত হৈছে এই ঘটনা। দুখন ব্যক্তিগত এম্বুলেন্সৰ চালকৰ মাজত এনেদৰে সংঘটিত হল প্ৰচণ্ড মারপিটৰ ঘটনা। এজনৰ দাৰ খাপত আহত হৈছে আন এজন আৰু বৰ্তমান তেওঁৰ চিকিৎসা চলি আছে বুলি জানিব পৰা গৈছে। আৰু এম্বুলেন্সৰ ভাড়াক লৈ দালালি কৰাৰ অভিযোগতে সংঘটিত হয় এই মারপিটৰ ঘটনা। আৰু এনেদৰে চিকিৎসালয়ৰ চৌহদত সৃষ্টি হয় তীব্র চাঞ্চল্যৰ পিছত একাংশ লোকে তেওঁলোকক মারপিটৰ পৰা আঁতৰাই নিয়াৰ চেষ্টা কৰে, যদিও দাৰ খাপত আহত হৈছে দিগন্ত ভূঞা নামৰ আনজন এম্বুলেন্স চালক। কেইজনত কোনোবা এজন আহি ঘপিয়ালে বুলি কৈছে। ঘপিয়ালজনৰ নামটো কি? যিজনে ঘপিয়ালে প্ৰখেনজিৎ বৰুৱাই ঘপিয়াইছে, দেউতাকেও ধৰি দিছে আৰু মাকেও মাতুলাই মাথাত মাৰিছে বুলি কৈছে। সেইখিনি আমাৰ মানে কি তদন্তৰ পিছত গোটেইখিনি হয়। প্ৰদীপ বৰুৱা নামৰ এজন ব্যক্তিয়ে গহপুৰ অসামৰিক চিকিৎসালয়ত তেখেতে চৰকাৰী তেখেতৰ গভৰ্ণমেণ্ট এমপ্লয়ী হয় আৰু তেখেতৰ তিনি চাৰিখনকৈ এম্বুলেঞ্চ কিনি লৈছে। কিনি তেখেতে ভিতৰতে পেচেণ্টৰ লগত কথা পাতি তেখেতৰ গাড়ীকেইখন পঠিয়াবৰ কাৰণে সদায় তেওঁ চেষ্টা কৰি থাকে। কিন্তু কথা হৈছে কি, আমাৰ যি নিবনুৱা কিছু সংখ্যক ল'ৰা তাতে সংস্থাপিত হৈ প্ৰাইভেট এম্বুলেঞ্চ এখন লৈ তাতে চলি আছে। কিন্তু সেই কথাখিনি তেখেতক অৱগত কৰিব যোৱাত আজি তেখেতে তেওঁৰ পুতেক প্ৰখেনজিৎ বৰুৱা, প্ৰদীপ বৰুৱা তেখেতৰ মাতৃ আৰু ড্ৰাইভাৰ লৈ গাড়ী লৈ আহি আমাৰ এজন দাদা দিগন্ত দা, তেখেতৰ এম্বুলেঞ্চ আছে, সেই দিগন্ত দাক আহি দাৰে ঘপিয়াইছে। মা দেউতাকো আহি পিনে দেউতাকো দা লৈ আহিছে, মাকে সাঁতুৰি লৈ মোক মাৰিবলৈ আহিছিলে। এনেধৰণৰ এটা অৱস্থা হৈছে। এই ক্ষেত্ৰত আমি গহপুৰ প্ৰশাসনক আৰু গহপুৰ অসামৰিক চিকিৎসালয়ৰ বিষয়ববীয়াসকলক, আমি উচ্চ পৰ্যায়ৰ বিষয়ববীয়াসকলক আমি জনাব বিচাৰিছোঁ যে এই প্ৰদীপ বৰুৱা নামৰ ব্যক্তিজনক আমাৰ এই অসামৰিক চিকিৎসালয়খনৰ পৰা তেখেতক চাকৰিৰ পৰা বহিষ্কাৰ কৰিব লাগে। আৰু লগতে যি তেওঁলোকে এটা অমানসিকভাৱে তেওঁলোকে এজন মানুহক আঘাত কৰিছে দাৰে, এই ক্ষেত্ৰত প্ৰশাসনে এটা আইনগতভাৱে তেওঁক এটা ব্যৱস্থা লৈ তেওঁক জেল হাজতলৈ প্ৰেৰণ কৰিব লাগে বুলি আমি আশা কৰিছোঁ। যিজন ব্যক্তি মানে তেওঁ প্ৰদীপ বৰুৱাত মানে কি আপোনাৰ গহপুৰ মেডিকেলত তেওঁ চাকৰি কৰি আছে, অথচ তেওঁ তিনিখন নিজৰ প্ৰাইভেট এম্বুলেঞ্চ আছে, আৰু কি কৰে তেওঁ ওপৰত গৈ পেলাই ডিউটি সময়ত মানে আপোনাৰ প্ৰত্যেক বেদে বেদে একোটা একো টিকেট দিয়ে, মানে তেওঁৰ নম্বৰ লিখা আছে টিকেটত, মানে কয় যে মানে কিবা ভাড়া আছে ক'ৰবাত যাব লগা হ'লে মানে ৰেফাৰ হ'লে মানে বেলেগক নজনাব মোক জনাব, মানে ভাড়া ক্ষেত্ৰত আৰু তেখেতে এটা ব্যৱসায় চলাই আছে আপোনাৰ। গতিকে আমাৰ মানে আৰু কেইজনমান ল'ৰা আছে, মোৰো আছে তেনেকৈ ঠিক এখন এম্বুলেঞ্চ, আৰু আমি যে মানে আপোনাৰ তেখেতে যেতিয়া সেইখিনি মানে কৰ্ম কৰে মানে তেখেতে চাকৰি কৰাৰ পাছতো যিহেতু মানে কি ভাড়া ধান্দা কৰে, আমাৰ ল'ৰাখিনি মানে মানে অলপ অসন্তুষ্ট হয়। আৰু তেখেতক আপোনাৰ মানে বুজাইছিলে, মানে ক'বলৈ গৈছিলে যে আপুনি এইটো কাম কিয় কৰিছে, আমাৰতো ধৰক ঘৰ আছে, আমি নিবনুৱা ল'ৰা, আমাকো লাগে পইচা, আমি ঘৰ চলিব লাগে। সেই কথাখিনি মানে কোৱাৰ পিছতে তেখেতে মানে মানে খাই বৈ আহিছে, মদ খাই পেলাই উদ্যত হয় আৰু চোকাৰস্তে মানে মোৰ মদ খাপ মাৰি দিয়ে মানে।